হেল্ল' এণ্ড ৱেলকাম টু ইংলিছ গ্ৰামাৰ ক্লাছ। আপোনালোকে যদি বিভিন্ন ধৰণৰ ইংৰাজী গ্ৰামাৰৰ বিষয়ে ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ল'ব। ডিয়াৰ ভিউৱাৰ্ছ, আজি মই আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছোঁ, এটা ইংৰাজী গ্ৰামাৰৰ ভিডিঅ'। তাত আমি জানিম টেন্সৰ বিষয়ে। ইয়াৰ আগতেও মই এটা অক্সিলিয়াৰী ভাৰ্বৰ ওপৰত এটা ভিডিঅ' আপলোড কৰিছিলোঁ, তাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, যদিহে আপোনালোকে চাই তেন্তে চাব পাৰে। টেন্স ডিনোটছ দ্য টাইম অফ একশ্যন ডান বাই দ্য ভার্বস। সাধাৰণতে ক্ৰিয়াৰ সময়কে টেন্স বুলি কোৱা হয়। দিয়েৰ আৰ থ্ৰী কাইণ্ডছ অফ টেন্স। আমি সকলোৱে প্ৰায় জানোৱে, অলপ অলপ আভাস আছে যে টেন্স হৈছে তিনিটা। দে আৰ এক নম্বৰতে প্ৰেজেণ্ট টেন্স, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স এণ্ড ফিউচাৰ টেন্স। প্ৰেজেণ্ট টেন্স হৈছে বৰ্তমান কাল। বৰ্তমান কাল মানে যিটো আমি বৰ্তমান কৰি আছোঁ বা কৰিছোঁ, তেনেকুৱা ধৰণৰ কামবিলাক প্ৰেজেণ্ট টেন্সৰ ভিতৰত পৰে। পাষ্ট টেন্স হৈছে যিটো অতীত কাল, যিটো আমি আগতে কৰি আহিলোঁ, সেইটোৱে হৈছে পাষ্ট টেন্স। আৰু ফিউচাৰ টেন্স হৈছে যিটো আমি আগলৈ কৰিম, আশা আছে আমি কৰিম বুলি, সেইটোৱে হৈছে ফিউচাৰ টেন্স। টেন্সৰ যি এই তিনিটা ভাগ, প্ৰতিটো ভাগকে আকৌ চাৰিটাকৈ ভাগ কৰা হৈছে। তাৰ ভিতৰত আজি আমি প্ৰেজেণ্ট টেন্সৰ ভাগৰ বিষয়ে পঢ়িম। প্ৰেজেণ্ট টেন্সৰ ভাগকেইটা হৈছে, এক নম্বৰতে আছে নম্বৰ এ প্ৰেজেণ্ট ইনডিফিনিট অৰ চিম্পল প্ৰেজেণ্ট অৰ simple present. Number B হৈছে present continuous. Continuous. Number C হৈছে present perfect tense. Present perfect. আৰু চাৰি নম্বৰ ভাগটো হৈছে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ। এই চাৰিটা ভাগ, এই ভাগকেইটাৰ আজি আমি এইটো ভিডিঅ'তে গোটেইকেইটা ভাগৰ বিষয়ে আলোচনা কৰিব নোৱাৰিম, যিহেতুকে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। গতিকে আজি আমি প্ৰথম ভাগটো প্ৰেজেণ্ট ইনডিফিনিট অৰ চিম্পল প্ৰেজেণ্ট টেন্সৰ বিষয়ে অকণমান আলোচনা কৰিম। প্ৰেজেণ্ট টেন্সৰ ভাগ, প্ৰথম ভাগটো প্ৰেজেণ্ট ইনডিফিনিট অৰ চিম্পল প্ৰেজেণ্ট টেন্স, এইটো ভাগৰ বিষয়ে আজি আমি আলোচনা কৰিম। ইয়াৰ আমি প্ৰথমতে ষ্ট্ৰাকচাৰটো চাই লওঁ, এইটো টেন্স কেনেকৈ লিখা হয় তাৰ ষ্ট্ৰাকচাৰ। ষ্ট্ৰাকচাৰটো হ'ব, বা অসমীয়াত আমি ইয়াক গঠন প্ৰণালী বুলি ক'ব পাৰোঁ, গঠন প্ৰণালী। ছাবজেক্ট প্লাছ মেইন ভাৰ্ব
মেইন ভাৰ্বটো আকৌ প্ৰেজেণ্ট টেন্সৰ ফৰ্মটোত থাকিব লাগিব, ইন প্ৰেজেণ্ট টেন্স ইয়াতে লিখি দিছোঁ। প্লাস অবজেক্ট, এতিয়া আমি চাম কেনেকুৱা ধৰণৰ বাক্যবিলাক, কেনেকুৱা ধৰণৰ কথাবিলাক প্ৰেজেণ্ট ইনডিফিনিট বা চিম্পল প্ৰেজেণ্ট টেন্সৰ ভিতৰত পৰে। নাম্বাৰ ওৱান হ'ব যে বৰ্তমানৰ সময়ত সদায় হোৱা বা দৈনন্দিন জীৱনত ঘটা ঘটনাসমূহ প্ৰকাশ কৰিবলৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয়। যেনে ছাত্ৰবোৰে প্ৰতিদিনে কিতাপ পঢ়ে, students read, books every day. Number B হ'ব চৰাইবোৰে আকাশত উৰে, the birds fly in the sky. ইয়াতে আমি গঠন প্ৰণালীটো চাই লওঁ যে students এইটো হৈছে subject, readটো হৈছে verb আৰু books every day এইখিনি হৈছে object. The birds হ'ব subject, fly হ'ব verb, বাকীখিনি হৈছে object. গতিকে ইয়াৰ গঠন প্ৰণালীটো আমি পাই গ'লোঁ subject plus verb plus object. এতিয়া দুই নং কথামতে চিৰসত্ব কথা প্ৰকাশ কৰিবলৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয়। যেনে এইটো এক নম্বৰ নিয়ম আছিল, এইটো দুই নম্বৰ নিয়ম, যেনে মানুহ মৰে, মেন ডাইজ, মানুহ মৰে, সূৰ্য পূবপিনে উদয় হয়, ইয়াতে হৈছে ছাবজেক্ট মেন ডাইজ, মেন আৰু ডাইজটো হৈছে ভাৰ্ব, অবজেক্টখিনি থাকিবও পাৰে, কেতিয়াবা হয়তো ই উজ্জ হৈ থাকিবও পাৰে। ইয়াতে এই বাক্যটোত দ্য ছান হৈছে ছাবজেক্ট, ৰাইজেজ হৈছে ভাৰ্ব আৰু বাকীখিনি হৈছে অবজেক্ট। নম্বৰ থ্ৰী হৈছে বৰ্তমানৰ অভ্যাসগত কাৰ্য প্ৰকাশ কৰিবলৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয়, যিবিলাক বাক্য অভ্যাসগত। যেনে দেউতাই বাগিচাত আবেলি কাম কৰে, এইটো বাক্য হ'ব যে ফাদাৰ ৱৰ্কছ ইন দ্য গাৰ্ডেন এট আফটাৰনুন। ফাদাৰ হৈছে ছাবজেক্ট, ৱৰ্কছ হৈছে ভাৰ্ব আৰু বাকীখিনি অবজেক্ট অবজেক্ট। নম্বৰ ফ'ৰ হৈছে স্থিৰ হোৱা ভৱিষ্যত কাৰ্য প্ৰকাশ কৰিবলৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ইউজ কৰা হয়। যেনে অহাকালি বিদ্যালয় বন্ধ থাকিব, এইটো স্থিৰ হৈছে, ই কিন্তু ভৱিষ্যত, গতিকে এইটো হ'ব দ্য স্কুল remains closed tomorrow. Remains closed হৈছে verb, এইটো হৈছে object. এতিয়া পাঁচ নম্বৰ আমি চাম, অতীতত হোৱা ঘটনা হুবহুভাৱে দেখুৱাবলৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয়। যেনে মহাত্মা গান্ধীয়ে কেতিয়াও মিছা কথা নকয়, মহাত্মা গান্ধী নেভাৰ
tells, tells a lie. তাৰ পিছত ছয় নম্বৰত চাম আমি যে মহৎ লোকৰ উদ্ধৃতি সাধাৰণতে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত প্ৰকাশ কৰা হয়, যেনে যীশুখ্ৰীষ্টই কৈছিল মানিয়ে টকা পইচাই হৈছে সকলো বেয়া কামৰ মূল, জেছাছ আন এটা নিয়ম হৈছে ইম্পাৰেটিভ চেণ্টেন্সৰ ভাৰ্বটো সদায় প্ৰেজেণ্ট ইনডিফিনিট টেন্সত থাকে, যেনে কেতিয়াও টাইম এনেই নষ্ট নকৰিবা। কোনোবাই হয়তো এইটো ইম্পাৰেটিভ চেণ্টেন্স, আমাৰ শিক্ষকে আমাক ক'ব পাৰে যে কেতিয়াও এনে সময় নষ্ট নকৰিবা, এইটো বুজাবৰ বাবে প্ৰেজেণ্ট ইনডিফিনিট টেন্স ইউজ কৰিব লাগিব আমি। নেভাৰ ৱেষ্ট ইয়'ৰ time in vain. আছে নিয়ম যে যেনে সাধাৰণ সত্যতা বা ফকৰাসমূহ, ফকৰা যোজনাসমূহ, আমি প্ৰভাৱ যিবিলাক আছে সেইবিলাক প্ৰেজেণ্ট ইনডিফিনিট টেন্সত প্ৰকাশ কৰা হয়। যেনে শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে, এ স্লিপিং ফক্স sleeping fox catches no poultry. তাৰ পিছত ৰূপে কি কৰে, গুণেহে সংসাৰ তৰে, হেণ্ডচাম ইজ দেট হেণ্ডচাম ডাজ, সাধুতাই উত্তম উপায়, অনেষ্টি ইজ দ্য বেষ্ট পলিচি, এইবিলাক সাধাৰণতে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰে। এনেদৰে আৰু বহুতো নিয়ম আছে, আজি আমি এইখিনিৰ বিষয়ে আলোচনা কৰিলোঁ। আপোনালোকে ভিডিঅ'টো পজ মাৰি মাৰি ভিডিঅ'টো ভালদৰে বহীত লিখি পেলাইও বুজি ল'ব পাৰে, নহ'লে বা ভিডিঅ'টো আকৌ ৰিপিট চাই পেলাওঁ প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ বিষয়ে ভালদৰে বুজি ল'ব পাৰে।